এই ভিডিঅ'টো যোৱা 14 আগষ্ট তাৰিখে বনোৱা ভিডিঅ' আছিলে। খুব সুন্দৰ এটা মুভমেণ্ট আছিলে, সেইবাবে দেৰিকৈ হ'লেও এই ভিডিঅ'টো আপোনালোকৰ সন্মুখলৈ আগবঢ়াই দিলোঁ। আৰু যোৱা 14 আগষ্ট তাৰিখে আবেলি 4 বজাত আমাৰ গাঁৱৰ মহামায়া মহিলা সমিতিয়ে এখন সাধাৰণকৈ সভা আহ্বান কৰিছিলে। আৰু সেই সভাত অমৃত প্ৰভা টিম ৰেঞ্জাৰ বকো জি এন কলেজৰ ফালৰ পৰা বকো জি এন কলেজৰ অৱসৰপ্ৰাপ্ত অধ্যাপিকা বাইদেউ শ্ৰদ্ধাৰ বিজয়া ডেকা ডাঙৰীয়ানী আহি আমাৰ গাঁৱৰ মহামায়া মহিলা সমিতিৰ সদস্যসকলক আমাৰ জাতীয় পতাকাখন প্ৰপাৰভাৱে আমি কেনেকৈ উত্তোলন কৰিব পাৰোঁ তাকে প্ৰশিক্ষণ দিছিলে। আৰু পতাকাখন আমি লওঁতে কেনেকৈ সন্মান কৰি ল'ব লাগে, আৰু ফুলখিনি আমি লওঁতে ক'ত ল'ব লাগে, ৰছীডাল টানোতে আমি কেনেকৈ টানিব লাগে, সেই সকলোবোৰ খুব সুন্দৰকৈ বুজাই দিছিলে। খুব এটা ধুনীয়া মুভমেণ্ট আছিলে, আৰু সেইবাবে এই ভিডিঅ'টো আজি দেৰিকৈ হ'লেও মই আপোনালোকৰ সন্মুখলৈ এৰি দিলোঁ। আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় শ্বেয়াৰ কৰি দিব। আৰু সেই সময়ত আছিলে মোৰ হাজবেণ্ড ট্ৰেইনিঙত, আৰু ল'ৰা ছোৱালীৰ পৰীক্ষা, এনেকৈ মই এডিটিং কৰিব সময় পোৱা নাছিলোঁ, সেইবাবে মই এই ভিডিঅ'টো আপোনালোকৰ সন্মুখলৈ আগবঢ়াই দিব পৰা নাছিলোঁ। আজি এই ভিডিঅ'টো আগবঢ়াই দিলোঁ, আৰু এই ভিডিঅ'টো প্ৰথমৰ পৰা আপোনালোকে উপভোগ কৰক। এয়া আমাৰ আজি কিমান বজাৰে বজাৰ, খোৱাৰ বজাৰ, আৰু এখেতে অনলাইন পঠিয়াই দিলে। এয়া হয় কৰ্ণফ্লেক্স, এয়া আটা, আৰু এয়া হৈছে ঘি, দালি 3বিধমান আছে, লগতে তেল আছে, আৰু মোটামুটি এসপ্তাহ চলিব পৰাকৈ এখেতে আমাক পঠিয়াই দিলে, আমি ৰিচিভ কৰিলোঁ ইয়াতে। সেয়াই আৰু ল'ৰা ছোৱালীৰ খোৱা বস্তু আৰু আটা, বাকীটো ঘৰতে আছে গোটেইখিনি, আৰু যিখিনি লাগে সিহঁতৰ ডেইলি খোৱা বস্তু সেইখিনিয়ে। আৰু এয়া মই এতিয়া ৰিচিভ কৰি এতিয়া খুৱাওঁ আৰু ধুনীয়াকৈ। এয়া বজাৰ, সেইবিলাক এই মোনাখনৰ ভিতৰত আছে, সেয়াই আৰু। আৰু এতিয়া সিহঁতক খোৱা বস্তু যোগাৰ কৰোঁ। আৰু ইমানবোৰ বজাৰ পঠিয়াই দিলে এখেতে, মোৰ বজাৰ কৰিব লগা হোৱা নাই, আৰু যিখিনি লাগে সেইখিনি পঠিয়াই দিলে এখেতে। আৰু যিখিনি সৰু সাৰা বজাৰ সেইখিনি মই স্কুলত অহা যোৱা কৰোঁতে লৈ আহোঁ, আৰু বাকী মাংস চাংস কেতিয়াবা এনেকৈ অনা হৈছে, মাছ চাছ ৰখা হৈছে, এনেকৈ খাই আছোঁ আৰু এখেতে অহালৈকে। আৰু এইবোৰ পঠাই দিলে ল'ৰা ছোৱালীক খোৱা বস্তু, তেল চেল, ঘি চি, বাকী সেইবোৰতো এতিয়া কিনিব নালাগে, এসপ্তাহ যোৱাত এসপ্তাহতকৈ বেছিহে যাব। আৰু এনেকৈ পঠিয়াই দিলে, আৰু বিশেষ বজাৰ কৰিবলগা নাই, এখেতে অহালৈকে হৈ যাব। আৰু এতিয়া ল'ৰা ছোৱালীক চকচ আৰু গাখীৰ খাবলৈ দিওঁ। আৰু আজি হৈছে নেক্সট দিনাখন, কালি আৰু ভিডিঅ' কৰা নহ'ল, আজি নেক্সট দিনাখন। আৰু ৰাতিপুৱাই ওচৰৰে এগৰাকী মহিলা আহিলে থ্ৰেডিং কৰিবৰ কাৰণে, যিহেতু মই থ্ৰেডিং আৰু ফেচিয়েল অলপ চলপ কৰোঁ ঘৰতে, মোৰ আগতেই প্ৰশিক্ষণ লোৱা আছে, সেইবোৰ অলপ চলপ কৰি থাকোঁ ঘৰতে এনেকৈ। আৰু মহিলাগৰাকীকো মই গা পা ধুই উঠি কৰি দিলোঁ, আৰু কৰি মেলি এতিয়া আৰু লাহে লাহে আজিৰ দিনটো আৰম্ভ কৰিম। চাই থাকিব ভিডিঅ'টো। আজি আকৌ চাবোন বনাব ওলাইছোঁ, ঘৰত গা ধোৱা চাবোন শেষ হওঁ হৈছে আৰু, সেইকাৰণে বনাব ওলাইছোঁ। আৰু এয়া চব বেচ মই লৈ লৈছোঁ, এইখিনি আধা লৈছোঁ, আধা থৈ দিছোঁ। আৰু চব বেচ বিভিন্ন ধৰণৰ পায়, মই গ্লিচাৰিনৰ লৈছোঁ, আৰু এয়া নিমপাত, এতিয়া মই গ্ৰাইণ্ড কৰি লওঁ আৰু বনাই যাওঁ। আৰু আপোনালোকক দেখুৱাইছোঁ আগতে প্ৰচেছটো, আৰু দেখুৱাই নাথাকোঁ। আৰু এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰি বনাই যাওঁ, আৰু এইখিনি সৰু সৰুকৈ কাটি লওঁ চব বেচখিনি। আজি পুৰা চব মেকাৰ চেকাৰ লৈ এয়া মই চাবোন বনালোঁ, আৰু এইখিনি ইয়াতে মই ৰেডি কৰিছোঁ, এতিয়া ঠাণ্ডা কৰিব দিম। আৰু এনেকৈ ফ্ৰিজত নথওঁ, এনেকৈ নৰ্মেল হিচাপে ঠাণ্ডা পৰিব দিম। আৰু এয়া ছাইডত অকণমান পৰিলে, এতিয়া ঠাণ্ডা পৰিলে, আৰু চাবোন হ'লে আপোনালোকক দেখুৱাই আছোঁ। এতিয়া এইপিনে ছাইডত থৈ দিওঁ, আৰু এনেকৈ মই বাহিৰতে থৈ দিছোঁ, প্ৰায় আধা ঘণ্টামান লাগিব, 45 মিনিটমান লাগিব, তাৰপাছত আপোনালোকক দেখুৱাই আছোঁ। এতিয়া চাবোন বনাই থৈ এতিয়া আহিছোঁ মিটিঙত, এল পি স্কুলত আমাৰ ইয়াতে এখন মিটিং চলি আছে, এতিয়া আহিছোঁ।
অধিনায়ক জয়হে ভাৰত ভাগ্য বিধাতা পঞ্জাৱ সিন্ধু গুজৰাট মাৰাঠা দ্ৰাবিড় উত্তৰ বংগ বিন্ধ্য হিমাচল যমুনা গংগা উৎসল জলধি তৰংগ তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয় গাথা জনগণ মঙ্গল দায়ক জয় হে ভারত ভাগ্য বিধাতা জয় হে জয় হে জয় হে জয় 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 হে আৰু 8টা বজাত মই আপোনালোকক এতিয়া চাবন গোটেই ৰেডি হৈ গ'ল আমাৰ চাবন দেখুৱাই আছোঁ আপোনালোকক আৰু চাবন বনাই থৈ মই মিটিঙত গৈছিলোঁ আমাৰ আমাৰ গাঁৱৰ মহিলা সমিতিৰ এখন সাধাৰণ মিটিং আছিলে আৰু বকো কলেজৰ বিজয় বাইদেউ আহিছিলে কিছুমান কথা শিকালে আৰু সেইখিনিত অকণমান মিটিঙত এটেণ্ড মানে হৈয়ে মই আকৌ ছোৱালীক টিউশ্যনৰ পৰা আনিব গ'লোঁ আৰু টিউশ্যনৰ পৰা আনি আকৌ বজাৰ কৰিব গ'লোঁ মানুহজন নাথাকিলে বহুত কষ্ট হয় এতিয়া অনুভৱ কৰিছোঁ আৰু বজাৰৰ পৰা আলু আনিলোঁ আৰু লগতে গাখীৰৰ সন্ধিয়াহে দিলে আজি তাকে লৈ আহিলোঁ আহি এতিয়া মই আপোনালোকক চাবোন দেখুৱাম চাবোনখিনি তেতিয়াই বনাই থৈ গৈছোঁ আৰু এতিয়া ৰেডি হৈছে এতিয়া আপোনালোকক মই এতিয়া চাবোন বনাই বনোৱা চাবোন দেখুৱাই আছোঁ এয়া চাওক হৈ গৈছে ধুনীয়া আৰু এতিয়া ইয়াৰ পৰা এৰুৱাই দেখুৱাই আছোঁ আপোনালোকক এতিয়া আমাৰ চাবোনখিনি এৰুৱাব আমাৰ ছোৱালীয়ে পুৰা এক্সাইটেড ট্রাইঙ্গল হার্ট শেপ অর ওভেল ওভেল এল সার্কেল আমার সাবন রেডি হৈ গল আমার গাধুয়া সাবন হেক হল সেইবাবে আজি মই সাবন বনালো এয়া আপনাদের দেখুৱাই দিলো ধুনিয়া হৈছে সাবনের শেপ কিটা এয়া সাও কি ধুনিয়া হৈছে আৰু পুৰা আমাৰ যাব আৰু কেইদিনমান এইকেইটা চাবনে আৰু খুব ভাল হয় এয়া চাওক আমাৰ চাবন ৰেডি হৈ গ'ল খুব ধুনীয়া হৈছে এয়া দেখিব পাইছে আপোনালোকে আজিকালি সকলোৱে ঘৰতে চাবন বনোৱা কৰি অলপ চলপ খুজতি আছিলে আৰু যেতিয়াৰ পৰা মই এই চাবোনটো বনাই নিজে ব্যৱহাৰ কৰিব পৰা হ'লোঁ মানে কৰিলোঁ তেতিয়াৰ পৰা মোৰ খুজতি নোহোৱা হৈছে আৰু চাবোন আমাৰ ৰেডি হৈ গ'ল আপোনালোকক দেখুৱালে খুব ধুনীয়া হৈছে চাবোনকেইটা এইবাৰ মানে চব মেকাৰ চেকাৰ চবখিনি আনি ৰেডি কৰি চাবোন বনাইছোঁ আৰু চাবোন অৱশ্যে আমাৰ শেষো হৈছিলে সেইকাৰণে বনালোঁ আৰু বেছিকৈ বনোৱা নাই যিহেতু চাৰিটা বনাইছোঁ আৰু কেইদিনমান যাব আৰু ফ্ৰিজত ৰাখিব নোৱাৰোঁ যিহেতু আমি কেমিকেল ফ্ৰীকৈ বনাইছোঁ কেমিকেল ইয়াতে একো ব্যৱহাৰ কৰা নাই তেনেকুৱা আৰু আপোনালোকে জানেই বজাৰৰ পৰা কিনি অনা চাবোনত বহুত কেমিকেল থাকে আমি নিজে বনাইছোঁ কেমিকেল নোহোৱাকৈ বনাইছোঁ খুব ধুনীয়াকৈ আমি নিজে বনাই ব্যৱহাৰ কৰিব পাৰোঁ নিজৰ চাবোনখিনি গতিকে আপোনালোকেও বনাওক মোৰ এনেকুৱা নিমৰ চাবোন বনোৱা ভিডিঅ' মই আগতে দিছোঁ আপোনালোকক আপডেট দিছোঁ সেইবাবে মই গোটেই সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকক আজি দেখুওৱা নাই আজি অকল চাবোনটো দেখুৱাইছোঁ কেনেকুৱা হৈছে কেনেকুৱা হোৱা নাই আৰু অকণমান ভিডিঅ' দেখুৱাইছোঁ আৰু আগতে মই এনেই ডিছপ'জেল বাতিত বনাই দেখুৱাইছিলোঁ আপোনালোকক আৰু লগতে ষ্টীলৰ বাতি কেইটামানত দিছিলোঁ ষ্টীলৰ বাতি ল'ব নালাগে আচলতে যিকোনো এনেকুৱা প্লাষ্টিকৰ বস্তু হ'লে বেছি ভাল হয় বুজি পাইছোঁ এতিয়াহে আৰু ধুনীয়া হৈছে আজি চাবোনকেইটা আৰু আপোনালোকক দেখুৱালোৱে আৰু আপোনালোকেও ব্যৱহাৰ কৰক আৰু মোৰ যদি আপোনালোকে বনাব নাজানে তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাব চাই তাতে তেনেকৈ বনাব আৰু নিজৰ চাবোনকেইটা নিজে ব্যৱহাৰ কৰিব আৰু আজি সেইখিনিয়ে আৰু কি ক'ম আৰু ভাল লাগিলে চাবোনকেইটা খুব ধুনীয়া হৈছে ছাকচেছ হৈছোঁ বহুত ভাল লাগিছে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ বাই বাই